Welcome back to my YouTube channel Gaurav 157 লৈ আজি আপোনাক মই দেখুৱাম দুটা আনবক্সিং হয় আপোনাক থাম্বনেলটো দেখিছে আৰু এটা হৈছে হেলমেট মাউন্ট আৰু এটা হৈছে ট্ৰাইপড বুজ চিপেষ্ট প্ৰাইজত আনিছো ফ্লিপকাৰ্টৰ পৰা তো আপোনালোকে ভিডিও শেষলৈকে চাই থাকিব যদি কোনোবাই এতিয়ালৈকে মটো ভ্লগিং অৰ্থাৎ হেলমেট দি যদি মোবাইল ভ্লগিং কৰিব বিচাৰিছে মটো ভ্লগিং ষ্টাৰ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে এই দুটা বস্তু বহুত ইম্পৰ্টেণ্ট হয় তো আপোনালোকক মই দেখুৱাই আছোঁ এই দুটা বস্তু কি পাইছোঁ কি পোৱা নাই ভিডিওটো শেষলৈকে চাব যদি পোনপ্ৰথমে কোনোবা নতুনকৈ আহিছে চেনেলটো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আপোনালোকক মৰম দিব তেতিয়াহ'লে আপোনালোকক লগ পাই আছোঁ the time, cause I wanna freeze this moment. Make it mine, hold you close. Now my heart's wide open. When I'm with you suddenly I feel no pain. Do you make it go?